সমূহ শ্ৰোতা দৰ্শকলৈ স্বাগতম জনাইছোঁ আৰু এই মুহূৰ্তত মই আপোনালোকৰ সন্মুখত মনোজ কুমাৰ ডেকা। আজি এগৰাকী বিশেষ অতিথিৰ সৈতে আমি কিছু কথা হ'ম আৰু আমাৰ এই বিশেষ অতিথি ৰাজ্যখনৰ হেজাৰজনৰ বাবে চিনাকি। তেখেত ডাক্তৰ নৰেন্দ্ৰনাথ দত্ত। দত্ত ডাৱৰীয়া, আপোনাক আমাৰ অনুষ্ঠানলৈ স্বাগতম জনাইছোঁ। ধন্যবাদ। মোৰ মনে কৈছে যে আপোনাৰ সৈতে আমি যিখিনি কথা পাতিম সেই কথাখিনিয়ে প্ৰত্যক্ষ বা পৰোক্ষভাৱে আমাৰ শ্ৰোতা দৰ্শকক উপকৃত কৰিব। সমাজ জীৱনে সময়ে সময়ে একোগৰাকী ব্যক্তিক লাভ কৰে যাৰ কামে সমাজ জীৱন সমৃদ্ধ কৰে আৰু আপোনাক আমি তেনে এগৰাকী ব্যক্তি বুলি ভাবোঁ, ধৰোঁ, কিয়নো আপোনাৰ কামবোৰে, আপোনাৰ কথাই আমাৰ সমাজ জীৱন সমৃদ্ধ কৰিছে আৰু সেইবাবে আমি অতি সুখী আপোনাক আমাৰ মাজত পাই। ধন্যবাদ। আমাৰ সমাজত এষাৰ কথা আছে যে স্বাস্থ্যই পৰম ধন, জ্যেষ্ঠসকলে কয়। আন এষাৰ কথাও কয় যে এটা সুস্থ দেহতহে এটা সুস্থ মন থাকে। সুস্থ মন এটা নহ'লে সুস্থ চিন্তা নহয়। তাৰমানে যদি সমাজখন ক'ৰবাত সুস্থ হ'ব লাগে, তেতিয়াহ'লে সমাজ জীৱন যদি ভালে থাকিব লাগে, তেতিয়াহ'লে সেই সমাজৰ অধিকাংশ মানুহেই বা আটাইবোৰ মানুহেই সুস্থ হ'ব লাগিব। আৰু তাতেই বোধ কৰোঁ শৰীৰৰ যত্ন বা চিকিৎসাৰ কথা আহিব। আমাৰ আজিৰ বিষয়বস্তু হৈছে আপোনাৰ চিকিৎসা, স্বাস্থ্য আৰু সমাজ জীৱন, ইয়াৰ মাজত থকা আপোনাৰ যি পৰোক্ষ সংযোগ আছে। কিন্তু তালৈ যোৱাৰ আগে আগে মই আন এটা কথা আপোনাৰ পৰা শুনিব বিচাৰিম। যি সময়ত এগৰাকী জ্যেষ্ঠ চিকিৎসক, শিক্ষাবিদ হিচাপে আপোনাক আমাৰ সমাজৰ অধিকাংশ মানুহে চিনি পায়, সেই সময়ত আপোনাৰ এটা অতীত আছে য'ত আপুনি কেতিয়াবা ক'ৰবাত গছত বগাই পকা আমটো গছতেই খাইছিলে। কিছু সময়ৰ কাৰণে আপোনাৰ অতীতৰ বিষয়ে শুনি। অতীত বুলি ক'লে মোৰ এতিয়া বয়স হৈছে, হয়, আৰু মই শুনিছোঁ যে বয়স হ'লেও ল'ৰালিকালৰ কথা বেছিকৈ মনত পৰে। হয়, গতিকে ল'ৰালিকালৰ কথা মনত পৰে। আমাৰ গাঁওখন একেবাৰে পিছপৰা গাঁও আছিল, সৰু এটা নিজৰা আছিল কাষত, স্কুলখন বহুত দূৰত আছিল, দেউতাৰ অৱস্থা বেয়া নাছিল, স্কুলত আমি জইণ্ট ফেমিলি আছিলোঁ, পঢ়িছিলোঁ, কিন্তু যাবলৈ ৰাস্তাটোত বোকা, বোকা খচি যাওঁ আৰু সেই নিজৰাত পৰিষদ ধুওঁ, ধুই স্কুলত সোমাওঁ। স্কুলত কিন্তু শিক্ষকজন খুব ভাল আছিল, খগেন্দ্ৰনাথ শৰ্মা, তেওঁ আমাক ঘৰত আহি পঢ়াইছিল, আমাৰ বুদ্ধি ভাল আছিল আৰু সেই সময়ত আমাৰ জইণ্ট ফেমিলি পাঁচজনে বৃত্তি পাইছিলোঁ স্কুলত। আচ্ছা। আৰু তেওঁ টিউচন মানে তেওঁ স্কুলৰ পৰা যাওঁতে বাটত সোমাই আমাক শিকায়, আমাৰ খং উঠিছিল, স্কুলত শিকিলোঁ, তাৰপিছত আহিলোঁ। কিন্তু ছাৰে এতিয়াও ছাৰক মনত পৰে যে তেওঁ সেই সময়ত যদি আমাক নাচালে হয় আমাৰ হয়তো ইমান উন্নতি নহ'ল হয়। আৰু গাঁও বুলি ক'লে একদম গাঁও পিছপৰা গাঁও, আপুনি কৈছে আম, আম, কঁঠাল, জাম, কি নাছিল গাঁৱত, মধুৰিআম, আনকি আমি বকুলো খাইছিলোঁ। বকুলটো এতিয়া ভাবিলে মানুহে নাখায়। আমি মোৰ ক্লাছ ফ্ৰেণ্ড এজনৰ ঘৰত বকুল আছিল, স্কুলৰ পৰা গৈ তাত বকুল পক পকিলে তাতে বকুল খাওঁ, নাছিলোঁ। কুঁহিয়াৰটো আছে, কুঁহিয়াৰৰ সময়ত গৈ কুঁহিয়াৰ কাটো খাওঁ। গতিকে বাল্যকালটো বৰ মধুৰ আছিল। চকলেট বনাইছিলে? চকলেট বনাইছিলোঁ, চকলেট বনাইছিলোঁ, কুঁহিয়াৰ আছিলে, কুঁহিয়াৰ পেৰিছিল, পেৰি গাঁৱত সেই সময়ত এটা ফেষ্টিভেল, টিভি নাই, ৰেডিঅ' নাই, একো নাই, গাঁৱত একদম পথাৰৰ মাজত মস্ত ডাঙৰ থালি, ভীমৰ থালি, আচ্ছা, তাতে কুঁহিয়াৰৰ ৰসখিনি দিয়ে আৰু তাৰপৰা সেই গুড় হয় আৰু গুড়ৰ তলত আৰু এটা বস্তু হৈছিলে। এতিয়া আমাৰ কাম আছিলে সেই বিজুলী বাঁহ, আচ্ছা, লৈ ডাঙৰ ৰছী, তেতিয়া নাইলনৰ ৰছী নাছিলে, ডাঙৰ ৰছী এডালত কাচকল কাটি দীঘলকৈ দিওঁ আৰু সেই তাত ধৰোঁ বহুত দূৰৰ পৰা, আৰু জুই বিৰাট ডাঙৰ জুই হয়, গৰম হয় আৰু এই বেছি সময় নালাগে, দুই মিনিট তিনি মিনিটৰ পিছত আনো, ঠাণ্ডা হয়, খাওঁ। সেই চকলেটটো আপুনি এতিয়াতো কত চকলেট আছে, কিন্তু সেইবিলাক মধুৰ দিন, সেইবিলাক মধুৰ দিন। গতিকে সেইটো এতিয়া মনত পৰে আৰু ভালো লাগে মনত পৰিলে। আমি কেতিয়াবা কিছুমান ল'ৰা ছোৱালীক কওঁ, সিহঁতে এইবিলাক বুজি নাপায়, তাহাঁতৰ স্কুল বেলেগ, ইউনিফৰ্ম পিন্ধি যায়, জোতা পিন্ধি যায়, বেঞ্চত বহে,
আমাৰ দিনতো ফলি আছিলে, ফলিত লিখিলে মুচিবলৈ আমি ঘৰৰ পৰা পানী লৈ যাওঁ, তাৰে মুচোঁ আৰু লিখোঁ। আৰু হোমৱৰ্ক আছিলে সেই কেঁচা পাত কলপাত কলপাত কলপাতৰ উল্টাফালে আমি লিখোঁ হোমৱৰ্ক, ইমান জাপ কৰি বাকেচত লৈ যাওঁ। আৰু চিআইটো নিজে বনাইছিলোঁ। আচ্ছা, কেৰাহী আৰু এটা বস্তু আছিলে, কি কি কৈছিল, কেৰাজ, কেৰাজ দুটা মিলাই হয় চিআহী। পাখিৰটো চিন্তা নাই, হয় পথাৰত যাওঁ, চৰাইবিলাকে দিয়ে আমাক চিলা, পাখি লাগিলে পথাৰত যাওঁ, আনো, কাটো, কাটি তাৰে লিখোঁ। গতিকে সেইবিলাক মধুৰ স্মৃতি, সেইবিলাক আজিকালি ল'ৰা ছোৱালীয়ে সেইটো বুজিয়ে নাপাব, ভাবিও নাপাব, কল্পনাও কৰিব নোৱাৰে। গতিকে আমাৰ সেই সৌভাগ্যটো আছিল। গতিকে আপুনি মোক মনত কৰি দিছে সেই বাল্যকালৰ কথা, সেইকাৰণে কথাখিনি কৈছোঁ। আৰু শিক্ষক খুব ভাল আছিল, শিক্ষক ভাল। অতীতৰ বিষয়ে, আপোনাৰ ল'ৰালীৰ বিষয়ে এইবাবেই আচলতে আকৌ ৰোমন্থন কৰাব খোজা হৈছিলে, কিয়নো আমি ব্যক্তিগৰাকীৰ সামগ্ৰিক কামবোৰকতো দেখিয়েই থাকোঁ, কিন্তু কথাটো হ'ল সেই আগৰ চোৱা শুনিবলৈ কেতিয়াবা মন যায়, কিয়নো আৰম্ভণি নহয়নে জীৱনৰ, সেই জীৱনৰ আৰম্ভণি হয়। হয়, আৰু এতিয়াও মোৰো, মইতো এতিয়া ধৰক তথাকথিত ডাঙৰ মানুহ, বিদেশত গৈছোঁ, গোটেই পৃথিৱীয়ে দেখিছোঁ প্ৰায়, যিটো মোৰ সেই গাঁৱৰ লগত একেবাৰে নিমিলে, তথাপিও সেই তাত গৈও মোৰ সেই গাঁৱৰ কথা কেতিয়াবা মনত পৰে। গতিকে সেইটো স্বাভাৱিক, আৰু সেইবিলাকে মনত ডাঙৰ অনুপ্ৰেৰণা দিয়ে যে তেনেকৈ আহি, তেনেকুৱা ঠাইৰ পৰা আহি যে ইমানবিলাক কৰিব পাৰিছোঁ, সেইটোৱে বৰ আনন্দৰ কথা। সেই আৰু মই আপুনি লিখা আপোনাৰ কিতাপ এখন পঢ়িছিলোঁ, সৰু সৰু কথাৰ সঁফুৰা, আৰু সঁচাকৈ সেইখন বৰ মানে সুন্দৰ সঁফুৰা আছিল, য'ত আপুনি আপোনাৰ জীৱনৰ বৰ সৰু সৰু আৰু ভাল লগা কথাবোৰ, মানে মণি মুকুতা যেনেধৰণে মালা গাঁঠে মণি মুকুতাৰে, আপুনি তেনেধৰণে গাঁঠিছিলে। আৰু তাতেই আমি বুধুকাৰ বিষয়ে, বুধুকাকাৰ কথা পঢ়িছিলোঁ। বুধুকাকা বুলি ক'লে মই আচলতে নষ্টালজিক হওঁ। আমাৰ পিতাৰ অৱস্থা ভাল আছিল, মাটি বাৰী বহুত আছিল, গতিকে গৰু আছিল হাল বোৱা, আৰু মহ আছিল দুটা, মহ এটা বিৰাট চোখা, তাক ওচৰত যাব নোৱাৰে, এটা সেই লেধা বুলি কৈছিল। বুডু কাকা আৰু এজন আছিল অন্য কাকা, তেওঁ সেই মহৰ ওচৰত নাযায়, কিন্তু বুডু কাকাৰ ওখ 6 ফুটমান আছিল। আচ্ছা, বুডু কাকাই সেই মহেৰে হাল বায়, এইজনে গৰুৰে হাল বায়, আৰু বুডু কাকাই সেই যে চোখা যিটো মহ, তাক এটা থাপৰ মাৰিলে সি ঠাণ্ডা হৈ যায়। আচ্ছা আচ্ছা, গতিকে বুডু কাকা আমাৰ হিৰো আছিল। আৰু বুডু কাকাই যেতিয়া হাল বাইছিল, আৰু কি কয় এইটো, হাল বোৱাৰ পিছত যে চহাই মৈ, মৈত যেতিয়া যায় তাৰ পিছে পিছে মাছ ওলায় বহুত, বুডু কাকাৰ পিছে পিছে যাওঁ, কাৰণ আমাৰ হিৰো। বুডু কাকাই এখন হাতেৰে আমাক ধৰি তাৰ কান্ধত উঠাই লয়। গতিকে সেই বুডু কাকাৰ স্মৃতি আছে। তাৰপিছত বুডু কাকাৰ আপুনি যদি পঢ়িছে, বুডু কাকাৰ এটা সময়ত কলেৰা হৈ ঢুকালে, কিন্তু বুডু কাকাৰ নাতি নাতিনীক এটাক মই পঢ়াইছোঁ, সিহঁতে আমাৰ ইউনিভাৰ্চিটিত পঢ়িছে, পঢ়ি এতিয়া চাকৰি কৰি বিয়া বাৰু হ'ল, ল'ৰা ছোৱালী হ'ল, সেইটোৱে তাহাঁতক দেখি বুডু কাকাৰ কথা মনত পৰে। বুডু কাকা এটা ডাঙৰ চৰিত্ৰ আছিলে, এই যে আপোনাৰ স্পাইডাৰমেন, আমাৰ কাৰণে তেতিয়া স্পাইডাৰমেন নাছিল, কিন্তু সি এটা ডাঙৰ চৰিত্ৰ আছিল, গতিকে মনত পৰে। সেই বোকা, সেই আপোনাৰ মই দিয়া বোকা, তাত আপোনাৰ ওলোৱা মাছ বহুত নহয়নে, কেনেকুৱা ধুনীয়া মাছ বহুত ওলাইছিল। পথাৰততো পানী থাকে, মাছটো মানে সেই মই দিয়াৰ পিছত মাছ বহুত ওলায়, আমি ইয়াৰ ধৰি ধৰি মানে খাৱৈত ভৰাওঁ, তাতে শিঙি মাছ হ'লে নধৰোঁ, মাগুৰ হ'লে ধৰোঁ, মাছ পৰ্যাপ্ত পৰিমাণে আছিল। ক'ত গ'ল সেই মাছবিলাক মই নাজানো, এতিয়া গাঁৱত যাওঁ কেতিয়াবা নাই মাছ, নাই বিল চিল বিক্ৰী কৰিলে চব সিঁচি একদম মাটিৰ তলৰ মাছটো বিক্ৰী কৰে, সেইটো কিন্তু কোনো চাওঁতা নাই, আগতে সেইটো নাছিলে। গতিকে গাঁওবিলাকত যাওঁ, এতিয়া গাঁও কিন্তু সেই গাঁৱত হৈ থকা নাই, গাঁও বেলেগ হৈছে, মানুহো বেলেগ হৈছে,
এতিয়া মোৰ গাঁওখনতে মই এই মূৰৰ পৰা ডাক্তৰ হৈ যেতিয়া গৈছিলোঁ, মোৰ গাঁৱৰ ইটো মূৰৰ পৰা সিটো মূৰলৈ যাবলৈ মোৰ 4 ঘণ্টামান লাগিছিল। কোনোবাই আহে, আই বাপ্পা আহ, খুৰী বুলি মাতোঁ, পেহী বুলি মাতোঁ, নিজৰ পেহী নহয়, পেহা বুলি মাতোঁ, চবেই মাতি চাহ খুৱাই বেমাৰৰ কথাও সোধে। গতিকে 1 ঘণ্টামান লাগিছিল গাঁৱৰ সিটো মূৰত মোৰ পেহীৰ ঘৰ আছিল। গতিকে এতিয়া নাই, এতিয়া গাঁৱৰ পৰিৱেশ শুনিছোঁ, আমাকতো চিনি নাপায় স্বাভাৱিক। আৰু সেইবিলাক মানুহ মোৰ যাক খুৰা জেঠা বুলি মাতিছিলোঁ, মোৰ দেউতাও ঢুকালে, খুৰাও ঢুকালে, পেহীহঁত চব ঢুকালে। এতিয়া সেইটো পৰিৱেশ এতিয়া নাই। এতিয়া দুখ লাগে যে সেই গাঁওখন ক'ত গ'ল। গাঁও মানে এখন ঘৰে আছিল, মই যাৰে ঘৰত যাওঁ তাতে ভাত খাব পাৰোঁ, থাকিব পাৰোঁ, এনেকুৱা আছিল। এতিয়া শুনিছোঁ গাঁৱৰ অৱস্থা বেয়া। কোৱা হয় যে পৰিৱৰ্তনেই পৰিৱৰ্তনশীল পৃথিৱীৰ অপৰিৱৰ্তনীয় নিয়ম। ক'ৰবাত সেই আপুনি জেঠা বুলি মতা বা পেহী বুলি মতা মানুহবোৰ সময়ে তেওঁলোকক আঁতৰাই লৈ গ'ল আৰু সেই গাঁওখন ক্ৰমশঃ সলনি হৈ আহিলে। আকৌ এবাৰ উভতি গৈছোঁ ল'ৰালিলৈ। ক'ৰবাত স্কুল ইনস্পেক্টৰ বা ADC, এই দুজন আছিল আপোনাৰ কাৰণে ডাঙৰ বিষয় বা থকা মানুহ, ডাঙৰ মানুহ। আৰু এদিন হঠাতে আপুনি খুব পৰিপাটি কাপোৰ পিন্ধা এজন মানুহক চাইকেলত দেখা পালে আৰু বোধ কৰোঁ সেই চৰিত্ৰটোৱে আপোনাক পিছৰ ফালে আপোনাৰ জীৱনৰ দৰ্শনটো সলনি কৰি পেলালে। সেইটো হয়, সেইটো আমাৰ সময়ত স্কুলৰ টিচাৰ, হেডমাষ্টাৰ ছাৰ আৰু আমাৰ, তেওঁ আছিল আটাইতকৈ ডাঙৰ মানুহ। সহকাৰী এজন টিচাৰ আছিলে তেতিয়া, বেছি নাছিল। স্কুল ইনস্পেক্টৰ, স্কুল ইনস্পেক্টৰ আচৰিত কথা, তেতিয়া মাহত দুমাহত এবাৰ আহিছিলেই। সেইটো কিমান কেতিয়াৰ কথা ছাৰ? সেইটো 48-9 অ'কে, 50 আৰ্লি 50 হয় হয়। গোটেই স্কুল, আনকি হাইস্কুলতো স্কুল ইনস্পেক্টৰ আহিছিল। আচ্ছা, প্ৰায় দুমাহৰ মূৰে মূৰে আহি আহে হয়। আৰু সেইটো আমাৰ কাৰণে খুব ভাল। আৰু আমি টিচাৰে আমাক ভয় খুৱাব লাগিলে, কয় এই ইনস্পেক্টৰ আহিব, ভালকৈ পঢ়। আৰু ইনস্পেক্টৰ আহি প্ৰশ্ন কৰে। আজিকালি দেখিছোঁ গাঁৱত গৈ শিক্ষামন্ত্ৰী আই এছ অফিচাৰেও গৈ প্ৰশ্ন কৰে, সেইটো এটা সময়ত, কিন্তু তেতিয়া সেইটো ৰেগুলাৰ আছিলে। গতিকে সেইকাৰণে ল'ৰা ছোৱালীয়ে ভালকৈ পঢ়িছিল। আৰু মোৰ কাহিনীটো তাতে লিখিছোঁ যে মই এনেকুৱা এখন গাঁৱত থাকি কেনেকৈ ডাক্তৰ হ'লোঁ। হয়, তেতিয়া মোৰ পিতা কাননগো আছিল, সেইটো ডাঙৰ মানুহ দেখিছিলোঁ, SDC। গতিকে SDCজন আহে, বগা ধুনীয়া মানুহ হওক, আহি গাঁৱত চাই, তেতিয়া মই বোলো SDC হ'ম। তাৰপিছত এদিন হঠাৎ কি হ'ল, আমাৰ স্কুল ছুটি হ'ল, তেতিয়া ঘড়ী চৰি নাছিলে, ছাৰে ক'লে যা হ'ব, আমি গৈ দৌৰিছোঁ দৌৰিছোঁ সেই চাহ চাই। আৰু ছাৰে যেতিয়া কয় যা, আমি সেই বাৰাণ্ডাৰ চাহটো পৰিলে স্কুলত যাব হ'ল, ছুটি দিব হ'ল সেইটো। তাৰপিছত দৌৰিছোঁ দৌৰি দেখিছোঁ এজন ধুনীয়া মানুহ চাইকেলত আহি আছে, হেড টেট পিন্ধা। আমি দৌৰিলোঁ, ছাৰ ছাৰ ইনস্পেক্টৰ আহিছে। বেচেৰা ছাৰেও আমাৰ লগে লগে দৌৰিলে, যাই ক্লাছত আমাক বহালে। অলপ পিছত এই যে ইনস্পেক্টৰজন ধুনীয়া মানুহ, তেওঁ চাইকেল, নতুন চাইকেল, মূৰত হেট এটা পিন্ধা, আমাৰ তাতে নুসোমালে স্কুলত। আমি গৈ একদম ঠাৰি চাৰি পাৰি বহিলোঁ, তেওঁ আমাৰ আগতে পাৰ হৈ গ'ল। তাৰপিছত আমি গম পালোঁ যে তেওঁ এজন ডাক্তৰ। বোলো এজন ডাক্তৰ যাৰ কাৰণে আমি ভয়তে ইমান মানুহে দৌৰিলোঁ, সেইটো দেখাটো মানুহজন ভাল, চাইকেলখনৰ নতুন, এই ডাক্তৰ দেখুৱাব পাৰি। তেতিয়াই মই ক্লাছ দ্বিতীয় তৃতীয় শ্ৰেণীত যে ডাক্তৰৰ দেখু হ'ব পাৰি, তেতিয়া তেওঁক দেখিয়ে ডাক্তৰৰ কথা ভাবিছিলোঁ, ভগৱানৰ কিবা ধৰিলোঁ ডাক্তৰ। কিন্তু সেই আৰু, গতিকে সেই গাঁৱত কোনো যে আদৰ্শ ল'বলৈ আপোনাৰ কোনো মানুহ নাথাকে, তেতিয়া সেই যাক দেখোঁ তেনেকৈ আমি পঢ়িছিলোঁ কৰিছিলোঁ। গতিকে সেই তেওঁক দেখিয়ে হওক বা যিকোনো হওক, ডাক্তৰ হ'লোঁ। সেই যে দ্বিতীয় বা তৃতীয় শ্ৰেণীতে আপোনাৰ ডাক্তৰ হোৱাৰ মন হৈছিলে, সপোন দেখিছিলে, আৰু সেই সপোনটো ক'ৰবাত পিছলৈ ধৰক ঘৰৰ দেউতাহঁতে বা আনে ক'ৰবাত সাৰ পানী
নে দেউতাই কেতিয়াও আমাৰ বুদ্ধি ভাল আছিল, ঘৰৰ অৱস্থা সিমান বেয়া নাছিল। দেউতাই সদায় এনকাৰেজ কৰিছিল ভাল হ, কি ভাল হ নাজানো, ভাল হ। তাৰপিছত মায়ে কৈ আছিল পঢ় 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 পঢ়, মায়ে খালি চেকনি এডাল লৈ কোবাই থাকে পঢ়ো। দেউতাই সেয়ে, তাৰপিছত পৰীক্ষা ভাল হ'ল, বৃত্তি পালোঁ, হাইস্কুলত গ'লোঁ, হাইস্কুলতো ভাল কৰিলোঁ, কটনত পঢ়িলোঁ, তাৰপিছত ডাক্তৰী পঢ়িলোঁ মেডিকেল কলেজত, তাৰপিছত অল ইণ্ডিয়া ইনষ্টিটিউট গ'লোঁ, তাৰপিছত আৰু ঘূৰি চোৱা নাই। গতিকে একো অসুবিধা হোৱা নাই, আৰ্থিক ফালৰ পৰা বা অন্য ফালৰ পৰা বুদ্ধিটো আছিলেই, গতিকে ডাক্তৰ হ'লোৱে। সেইটো এতিয়া ভাবিলে অৱশ্যে আচৰিত হ'ব লাগে। আৰু ডাক্তৰ হৈ মই পৃথিৱীৰ সেই তেতিয়াৰ দিনত ওলাই সেই পৃথিৱীৰ প্ৰায় গোটেইখন আধা পৃথিৱী মই দেখিছোঁ, গৈছোঁ, ডাঙৰ ডাঙৰ হস্পিটেল ফ্ৰান্সত চাইছোঁ, ইউকেত চাইছোঁ, ইউএছএত চাইছোঁ, ছিংগাপুৰত চাইছোঁ, যাৰ পৰা মই অলপ আহি লৈ আহি ডাউন টাউন কৰিছোঁ। কিন্তু সেইটো এটা মোৰে সৌভাগ্য, ভগৱান আছে, তেওঁ আমাক সেইখিনি সুবিধা দিলে। পঢ়াত ভাল আছিলোঁ, বাকী সা সুবিধাও পালোঁ, পিতায়েও সহায় কৰিছিল, মোৰ দাদা তেওঁ সহায় কৰিছিল। গতিকে তাৰপিছততো আৰু চাকৰি কৰিলোঁ আৰু ডাউন টাউনো কৰিলোঁ, এইটো এটা বেলেগ কাহিনী। কিন্তু প্ৰাইভেট কৰিবৰ মন গ'ল, কিয় কৰিলোঁ প্ৰাইভেট? হয়, মই ডাউন টাউন বা এই মানে আপোনাৰ চেপ্টাৰটোলৈকে আহিম। কিন্তু এষাৰ কথা মনত পৰিছে, সেই যে আপোনাৰ মাছৰ মানে আপোনাৰ হেৰি উঠে, জাৰ উঠে, জাৰ উঠে, আপুনি এষাৰ কথা ক'লে যে মাছৰ জাৰ উঠাৰ পাছতেই কলেৰা আৰম্ভ হয়, আৰু তেতিয়া গাঁৱৰ মানুহে বিশ্বাস কৰে যে ঘোঁৰা এটা ঘূৰি ফুৰে আৰু কোনোবাই ঘোঁৰাটো ৰোৱাৰ শব্দ শুনা পায় আনকি, নহয়নে? ঘোঁৰাটো যাৰ ঘোঁৰৰ আগত ৰয় তাৰে কলেৰা হয়, কলেৰা। এই বুদুকাকা সেনেকৈ ঢুকালে। আচ্ছা, আমি সৰু থাকোঁতে বুদুকাকাৰ মৃত্যুটো সঁচাই বৰ দুখ পাইছিলোঁ আমি, তেওঁ কলেৰাতে ঢুকালে। আচ্ছা, জাউৰ উঠে মানে জাউৰ কি, মাছ এতিয়া দেখা নাই, মাছ এনেকৈ আনে ভাৰ বান্ধি মানুহে, বৰালি মাছ কওক, অন্য মাছ আনি সেইকেইদিন মানুহে আৰু অন্য নাখায়, মাছেই খায়, মাছেই খায়। তাৰপিছত সেই নামঘৰৰ সন্মুখত থালিত বৰালি মাছটো পেলাই দিয়ে, ধুই তাৰপিছত মূৰটো ধৰি জকাৰি কাঁইট টাইটখিনি পেলাই দিয়ে, বাকীখিনি থাকিল মাছ, তাতে তেল দিয়ে, নিমখ দিয়ে খায়। গতিকে সেইটো কাৰণে একো নহয়, সেইটো আমিও খাইছোঁ, কিন্তু বোধহয় কিছুমানে সেইটো নি ঘৰত থৈ দিছে, তাৰে পৰা ইনফেকশ্যন হৈছে বা কিবা কাৰণত, আমি খাইছোঁ সেনেকৈ প্ৰথমে। এতিয়া কলেৰা হয়, তাৰপিছত হয়তো বেছিকৈ খাইছে, হাইজেনিক কণ্ডিশ্যন বেয়া, পানী বেয়া, পানীটোতো কলেৰাৰ বীজাণু পানীতে আহে, আৰু গাঁৱত তেতিয়া টিউবৱেল নাছিলেই, সেইটো পুখুৰীৰ পানী খায়, তেতিয়া হয় কলেৰা হৈছে, গাঁৱৰ আধা মানুহ কলেৰা ঢুকায়, দুখ লগা কথা। আজিকালি হৈছে, পুখুৰীৰ পানী আজিকালি মানুহে নাখায়, নদীৰ পানীও নাখায়, আজিকালি টিউবৱেল হৈছে, গতিকে সেইকাৰণে হয়তো বেমাৰটো কমিছে এতিয়া, আৰু ভেকচিন টেকচিন ওলাইছে, তেতিয়া ভেকচিনো নাছিল, নাছিলে তেতিয়া, স্মল পক্সৰ ভেকচিনটোৱে আছিল অকল, আৰু একো নাছিল। গতিকে এতিয়া সেইটো টাইফয়েড মেলেৰিয়াটো নাই বাৰু, টাইফয়েডৰ ভেকচিনো আমাৰ স্কুলত দিছিলে, কলেৰাৰো দিছিলে বোধ হয় হাইস্কুলত, কিন্তু তেতিয়ালৈ ইট ৱাজ টু লেট, বহুত মানুহ মৰিলে। এতিয়া হাইজেনিক কণ্ডিশ্যনবিলাক ভাল হৈছে, হেলথ প্ৰগ্ৰামবিলাকো ভাল হৈছে, ভেকচিনেশ্যনটো সাংঘাতিক ভাল হৈছে, তেতিয়া সেইটো নাছিলেই। এতিয়া স্মল পক্সত মৰিছিল মানুহ, অন্য কলেৰা, টাইফয়েড, মেলেৰিয়া চব মৰিছিলে, সেইকাৰণে মানুহৰ সংখ্যা কমি গৈছিল। ছাৰ, যিসকলে আপোনাৰ খবৰ ৰাখে, আপোনাৰ কাম কাজৰ বিষয়ে জানিবলৈ যত্ন কৰে, সেইসকলে এইটোও জানে যে আপোনাৰ একাডেমিক যি কেৰিয়াৰ বা আপোনাৰ গোটেই যাত্ৰা পথটো খুব সুখ্যাতিৰে আপুনি প্ৰতিটো পৰীক্ষাই পাছ কৰি ওলাই আহিছিলে। আপোনাৰ গুৱাহাটী মেডিকেল কলেজৰ পৰাও আপুনি সুখ্যাতিৰে পাছ কৰিছিলে, তাৰপিছত কমনৱেলথ আপোনাৰ ফেলোশ্বিপৰ পৰা আদি কৰি, আৰু কথা প্ৰসংগত ক'লে যে মই এতিয়ালৈকে মনোজ পৃথিৱীৰ প্ৰায় আধা দেশ ঘূৰিছোঁৱেই। আমি কথা প্ৰসংগত সেই গাঁওখনৰ কথা আলোচনা কৰিছিলোঁ য'ত আপোনাৰ সেই কলেৰাৰ ঘোঁৰাটো যাৰ ঘৰৰ সন্মুখত ৰয় তেওঁলোকৰ মানুহ মৰে বুলি বিশ্বাস কৰা হয়, আৰু লগতে আমি কৈছিলোঁ যে সময়ে পৰিৱৰ্তন কৰে। সেইটো সময়ৰ আপোনাৰ স্বাস্থ্য
খণ্ডৰ যিখন ছবি আৰু আজিৰ স্বাস্থ্যখণ্ডৰ যিখন ছবি, যি পৰিৱৰ্তন হৈছে, সেই পৰিৱৰ্তনক লৈ ছাৰ আপুনি সুখী নে? মানে আমি যিমানখিনি স্বাস্থ্য সচেতন হ'ব লাগিছিলে, স্বাস্থ্যখণ্ডত চৰকাৰখনৰ এটা বিভাগে যিমানখিনি কৰিব পাৰিব লাগিছিলে ছাৰ, প্ৰকৃতাৰ্থত হৈছেনে বাৰু? নাই, নিশ্চয় হৈছে। কাৰণ আমি যেতিয়া 1950 চনত ছাৰ মানুহৰ আয়ুস, ভাৰতীয় মানুহৰ আয়ুস আছিল 49 বয়স এভাৰেজ উলিয়ালে সেইটো। এতিয়া আমাৰ বয়স হৈছে এভাৰেজ হ'ল 70 বছৰ। গতিকে আয়ুস বাঢ়িছে মানুহৰ। আয়ুস বাঢ়িছে কিয়? কাৰণ বেমাৰ আজাৰ কমিছে আৰু বেমাৰ আজাৰ বহুত সুবিধাও হৈছে, চিকিৎসাৰো সুবিধা হৈছে আৰু প্ৰতিষেধক যিবিলাক ব্যৱস্থা সেইবিলাক হৈছে। আচ্ছা, পানীটো পৰিষ্কাৰ পানী খাব লাগে, পানী বইল কৰি খাব লাগে, ঘৰত একোটা টয়লেট লাগে লাগে। সেইবিলাক হোৱাৰ কাৰণে মই মোদীক এটা কথাত ভাল পাওঁ যে প্ৰাইম মিনিষ্টাৰ হৈ প্ৰথম তেওঁ টয়লেটৰ কথা কৈছে। বহুত মানুহে কৈছিল প্ৰাইম মিনিষ্টাৰে টয়লেটৰ কথা কয়, অপেন ডিফিকেশ্যন নালাগে। কিন্তু প্ৰাইম মিনিষ্টাৰে যিটো কৰিলে, আপোনাৰ ধৰক এতিয়া গাঁৱে ভূঞে টয়লেট আছে। আমাৰ দিনত মই তেতিয়া গাঁৱত এবাৰ গৈ টয়লেট বনাইছিলোঁ। গাঁৱৰ মানুহক যে টয়লেট এনেকুৱা টয়লেট নহয়, আমি বেলেগকৈ আইচলেটেড কৰি, গতিকে এতিয়াতো গাঁৱত টয়লেট টয়লেটটো হৈছে। গতিকে যি য'ত পানী খোৱা পানীটো ভাল হয়, পায়খানা কৰাৰ ভাল পদ্ধতি থাকে আৰু মানুহে কেয়াৰ লয় খোৱা চোৱাত, হাইজেনিক। ফ্ৰিজত বস্তুটো থাকিলে 7 দিন থাকে, খোৱা বস্তু এটা যদি ৰান্ধি আপুনি থৈ দিয়ে তাততো ইনফেকশ্যন হ'বই। এই যে বৰালি মাছ, সেইটো হৈছিল মানুহৰ ইমান লোভ যে আজিনো কিয় খাওঁ, 7 দিন খাওঁ, থৈ খাইছিলে, তেতিয়া হয়তো সেইকাৰণে হৈছিলে। গতিকে উন্নতি নিশ্চয় হৈছে, চিকিৎসা ব্যৱস্থাও বহুত বাঢ়িছে, হস্পিটেল হৈছে, মেডিকেল কলেজ হৈছে আৰু আমাৰ এক্সপাৰ্টাইজ, ডাক্তৰবিলাকৰ এক্সপাৰ্টাইজ বহুত বাঢ়িছে বাঢ়িছে। আগতে আমি পেটটো চাব লাগিলে, আমি পঢ়ি থাকোঁতে পেটটো ফালি চাওঁ, এক্সপ্ল'ৰেটৰী লেপাৰটমি, মন্ত্ৰ ছাৰতে কৈছিল পেটৰ ভিতৰত কি আছে নৰেন্দ্ৰ নাজানো, সেইটো অণ্ডাৰ বক্স মন্ত্ৰ ছাৰে কৈছিল। আচ্ছা, পেটটো টিপি চাইটো ধৰিব নোৱাৰে। আজিকালি আল্ট্ৰাচাউণ্ড নলয়, চিটি স্কেন আছে। আজিকালি মুখেৰে এটা টিউব ভৰাই পেটৰ ভিতৰত চাব পাৰি কেমেৰাৰে ক'ত কি হৈছে। গতিকে আজিকালি ডায়েগনচিছটো সাংঘাতিক ভাল হৈছে আৰু ডায়েগনচিছটো ভাল হ'লে চিকিৎসা কৰাটো সহজ হৈছে। আগতে যেনেকৈ পেটটো ফালি অপাৰেশ্যন কৰিব লাগিছিল, আজিকালি নালাগে, লেপাৰস্কোপিক টিউব এটা ভৰাই দি চাই ধুনীয়াকৈ কৰিব পাৰি, বহুত উন্নতি হৈছে। গতিকে সেই সুবিধাখিনি যদি চব মানুহে পায় তেতিয়াহ'লে মানুহেতো স্বাস্থ্যৱান হ'বই। আৰু এটা মোদীৰ কথাই কওঁ, মই গাঁৱৰ পৰা আহিছোঁ, গাঁৱত দেখিছোঁ দুখীয়া মানুহ এনেই মৰিছে চিকিৎসা নহয়। এতিয়া যে আৰোগ্য যোজনা যিটো প্ৰধানমন্ত্ৰী কৰিলে, সেইটো আমাকো কৈছে যে তোমালোকেও চাব লাগিব, আমি চাম। কিন্তু আমিতো ফ্ৰী চাব নোৱাৰোঁ, প্ৰাইভেট হস্পিটেল, ডাক্তৰক দৰমহা দিব লাগে, নাৰ্ছক দৰমহা দিব লাগে, বেংকত টকা দিব লাগে। তেওঁলোকে ৰেট এটা দিছে, ৰেটটো অন্যতকৈ আমি যিটো লওঁ তাতকৈ কম হ'ব, কিন্তু তথাপিও আমি আগ্ৰহেৰে বাট চাই আছোঁ। আমি বহুত ডেকা চিকিৎসকক কৈছে যে আমি ট্ৰিটমেণ্ট কৰিম। এতিয়া সেইটো সুবিধা এই লেপাৰস্কোপিক চাৰ্জাৰীটোৱে তেওঁলোকে সুবিধা পাব, আমাৰ তাতে নহয় মেডিকেল কলেজতো পাব। গতিকে এইটো এটা ডাঙৰ সুবিধা হৈছে। তেওঁক মই আচলতে মোদী বুলি নহয়, কিন্তু এওঁ এই দুটা কথা, টয়লেটটো এতিয়া সেইদিনা দেখামতে 15 কোটি নে কিমান মানুহৰ ঘৰত টয়লেট হ'ল, আগতে নাছিলে, সেইটো এটা ভাল কথা নহয়নে? আৰু চিকিৎসাটো, চব মানুহে, গাঁৱৰ মানুহে এতিয়া পইচা লৈ কথা নাই, তেওঁলোক 5 লাখকৈ দিব, 5 লাখ টকাত তেওঁলোকে এতিয়া আধুনিক চিকিৎসাটো কৰিব পাৰিব। আমাৰ প্ৰাইভেট হস্পিটেলতো পাৰিব, গভৰ্ণমেণ্ট হস্পিটেলত, সেইটো এটা ভাল কথা হৈছে। এতিয়া আশা কৰোঁ এইটো এই 1 অক্টোবৰৰ পৰা আৰম্ভ হ'ব, হ'লে চব মানুহৰে সুবিধা হ'ব আৰু আমাৰো তেনেকৈ চিকিৎসা কৰিবলৈ পাই ভাল পাম। একেবাৰে বিনা পইচাই প্ৰাইভেট হস্পিটেলত নোৱাৰি, হয় নাৰ্ছৰ দৰমহা, ডাক্তৰৰ দৰমহা, বেংকৰ সুত, কিন্তু তেওঁলোকে দিব পইচা, অন্য পেচেণ্টতকৈ কমকৈ দিব। আমি জেনেৰেল ৱাৰ্ডত ৰাখিম, আমি অলৰেডি ঠিক কৰিছোঁ যে আমি কৰিম। আমাৰ ডাক্তৰ বহুতকেইটাই তেওঁলোকে ভালেই পাইছে যে সেইটো 1 অক্টোবৰৰ পৰা আৰম্ভ হ'ব। গতিকে হৈছে, মানুহৰ উন্নতি ডেফিনেটলি হৈছে।